এই ৰাতিৰ আন্দামান পৰ্ট ব্লেয়াৰ না আমি এতিয়া পাৰ্ক চাব যাম চেলুলাৰ জেলৰ ওচৰত যাম কিবা কিবি চাম আৰু এইটো আন্দামান নিকোবৰ এণ্ড ষ্টেট কোঅপাৰেটিভ বেংক লিমিটেড এতিয়া এইটো বেংক চলিছে আমি নেইলতো এইটো বেংক পালোঁ পইচা দৰকাৰ হোৱাত এই বেংকৰ পৰা এটিএমৰ পৰা পইচা উলিয়াবলগীয়া হৈছিলে গুড ইভিনিং সকলোকে আমি এতিয়া যাব ওলাইছোঁ চেলুলাৰ জেল তাতে লাইট এণ্ড চাউণ্ড শ্ব' চাম আৰু আমাৰ চেনেলটো সকলোৱে ছাবস্ক্ৰাইব কৰি থাকিব লাইক কৰি থাকিব কমেণ্ট কৰি থাকিব আৰু আমি যিটো প্ৰগ্ৰেম চাবলৈ যাম আপোনালোকে চাব কেনেকুৱা পাই জনাব निशान तो ये कुछ लिया है हाँ ब्लॉग में और रील में क्या लिए है कुछ आपका तो ये लेडीज वाले का अच्छा कौन लाइट है हाँ ये तो बहुत बढ़िया बाजार है यहाँ घूमने का मन है टाइम मिलेगा तो घूमूंगा ना अगर हाँ मिलेगा ना टाइम थोड़ा सा और मिल जाएगा सर अभी आप लाइटिंग शो दिखने के बाद में कितना घंटा लगेगा लाइटिंग शो का 1 घंटे सर 1 घंटे में लगेगा 40 খাবলৈ মানুহৰ নান গাল ভিৰ হৈ গৈছে আমিও আহিছোঁ এখন ওপৰত ধুনীয়া পাৰ্ক এইজন হৈছে আন্দামানৰ আমাৰ মুখ্য গাইড তেখেতৰ নাম আমজাদ খান যদি কোনোবা আন্দামান যাব বিচাৰে তেতিয়াহ'লে তেখেতৰ লগত যোগাযোগ কৰিব পাৰিব মানুহ বহুত ফাৰ্ষ্ট শ্ব' শেষ হ'ল এই ছেকেণ্ড শ্ব'ৰ লাইন পাতিছে ইমান মানুহ চেলুলাৰ জেলৰ সন্মুখতে থকা এখন খুব সুন্দৰ পাৰ্ক সাগৰৰ পাৰৰ পাৰ্ক এইখন মানুহ হেৰি চাবলৈ আহিছে চেলুলাৰ জেলত চাউণ্ড মিউজিক শ্ব' চাবলৈ আহিছে চবে টিকট লৈ লৈ ইয়াত ৰখি আছে গুচি যাম হ'ব এইখন হৈছে আমি সেইদিনা চাই যোৱা চেলুলাৰ জেল ইয়াতে আমি অলপ পিছত চাম শ্ব'টো চাউণ্ড মিউজিক শ্ব'টো ৰাতি আৰু বেছি ধুনীয়া লগা হৈছে দেখিবলৈ মানুহবিলাক কিমান লাইন পাতি আছে না মানুহ দেখিছে না কিমান লাইন পাতি আছে ইমানে চাবলৈ বহুতে আহে দেই একদম লাইন পাতি আছে পাৰ্কত অযথা মানুহ সোমায়ো আছে বহুত ওলাই আহিলে চাই আমি ছেকেণ্ড শ্ব'টো চাম 6টাৰ পৰা 5:30টাৰ পৰা আৰম্ভ হৈছিলে ফাৰ্ষ্ট শ্ব' মানুহ ওলালে আমি ফাৰ্ষ্ট শ্ব' নাপালোঁ ছেকেণ্ড শ্ব' চাম এতিয়া চিনেমা হলৰ পৰা মানুহ অহাৰ নিচিনাকৈ ওলাই আহিছে এইবিলাক ফাৰ্ষ্ট শ্ব' চাই ওলালে মানুহ চেঞ্জ কৰি দি আছে মানুহ কিমান ওলাইছে না লাইট শ্ব' আমি কেইটা বাজিলে 7:30 পৰা মানুহবিলাক আহি আছে লাইটটো চেঞ্জ কৰি দিছে মানুহ ওলাই আছে এদিনত 3টাকৈ শ্ব' হয় আমি ছেকেণ্ড শ্ব' চাই ওলালোঁ এতিয়া থাৰ্ড শ্ব' মানুহ সোমাইছে আমি লাইট চাউণ্ড মিউজিক চাই আহিলোঁ খুব ধুনীয়া লাগিলে কিন্তু আপোনালোকক দেখুৱাব নোৱাৰিলোঁ এইকাৰণে ভিতৰত যেতিয়া শ্ব' চলি থাকে তেতিয়া কোনো ধৰণৰ মোবাইল কেমেৰা ইউজ কৰিবলৈ দিয়া নহয় চব অন্ধকাৰ কৰি দিয়ে ভিতৰত আৰু এতিয়া ইমান ধুনীয়াকৈ লাইটটো চেঞ্জ কৰি দেখুৱাই আছে বাহিৰৰ পৰা ইমান মানুহ হৈছে ছেকেণ্ড শ্ব'ত আৰু এইটো সদায় ইভিনিং টাইমত দেখুৱাই 1.5 ঘণ্টা দেখুৱাইছে বহুত ধুনীয়া লাগিলে চেলুলাৰ জেল ব্ৰিটিছে কেনেকৈ শাসন কৰিছিলে কি কৰিছিলে কেনেকৈ আমাৰ মানুহক অত্যাচাৰ কৰিছিলে এটো জেড কৈ গৈছে বহুত ধুনীয়া লাগিছে প্ৰগ্ৰামটো চাই এয়াই আছিলে আজি আমাৰ চেলুলাৰ জেলৰ লাইট চাউণ্ড শ্ব' মিউজিক আৰু আজি এইটো ভিডিঅ'ৰ পৰা এইখিনিতে বিদায় লৈছোঁ আমি এতিয়া খানা পিনা খাই আজৰি বাই বাই